হেল্ল' ফেশ্বন হাটৰ তৰফৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। এইযোৰ এযোৰ মেইন ছেট মীনা ৱৰ্ক আছে, ইয়াৰ লগত ৰিহা পাব। পিয়'ৰ পাট হয়, টেষ্ট কৰি ল'ব পাৰিব আপোনালোকে। এখন ৰিহা এখন মেখেলা মেলি পেলাই দেখুৱাব সম্ভৱ নহয় গোটেইখিনি, সেইকাৰণে এনেকৈ দেখাইছোঁ। যেতিয়া আপোনালোকে কিনিবলৈ হ'ব তেতিয়া মেলি মেলি দেখুৱা হ'ব, ঠিক আছে? এযোৰ এযোৰ মীনা কৰা মেইন ছেট, এখন ৰিহা এখন মেখেলা, ব্লাউজ পিচ চাইড পাৰি আছে। আৰু মীনা কৰা যোৰৰ দাম হৈছে 12,000 আৰু নকৰা যোৰৰ দাম হৈছে, যোনযোৰ গুণা ফুলৰ আছিলে সেইযোৰৰ দাম হৈছে 11,000। এযোৰ এযোৰ অৰেঞ্জ কালাৰ পাঁচযোৰা মীনা কৰা, এযোৰৰ দাম 6,500, খুবেই ধুনীয়া হয়। এইযোৰ চিগ্ৰীণ স্কাই কালাৰ নিচিনা আহি আছে লাইটৰ কাৰণে, কিন্তু কাপোৰযোৰ চিগ্ৰীণ হয়। এযোৰ মীনা কৰা, এযোৰৰ দামো 6,500। এযোৰ য়েল্ল' কালাৰ, এযোৰৰ দামো 6,500। গাত এনেকৈ সৰু সৰু বুটি আছে, এখন চাদৰ। এযোৰ গ্ৰীণ কালাৰ, এযোৰ কম দামত বহুত খুবেই ধুনীয়া কাপোৰ, এযোৰ দাম মাত্ৰ 5,500। কম দামত বহুত খুবেই ধুনীয়া, চাইড পাৰি আছে, ব্লাউজ পিচ আছে। এযোৰ এযোৰ য়েল্ল' কালাৰ যোৰা, এযোৰ দামো 6,500। এযোৰ পিচ কালাৰ, এযোৰ দামো 6,500। গোটেইখিনি মেলি মেলি দেখুৱাটো সম্ভৱ নহয়, সেইকাৰণে এনেকৈ দেখাইছোঁ। এযোৰ স্কাই কালাৰ, ইয়াৰ এইটো কণ্ট্ৰাষ্ট ব্লাউজ, এযোৰ দাম 7,500। আৰু এযোৰ আছে খুবেই ধুনীয়া কাপোৰ, মানে মোৰ পচন্দৰ এযোৰ অসমীয়া ধূপ ছায়া বুলি কয় কালাৰটো। এইটো দিশটো আছে অৰেঞ্জ আৰু বাণীটোত স্কাই ব্লু বৈছে, সেইকাৰণে দুটা দুটা কালাৰ আহে, পটককৈ অৰেঞ্জ আহে আৰু স্কাই আহে। এইটো আচলটো অৰেঞ্জ, অৰেঞ্জত গুণা গোটেই গাতে এনেকৈ এনেকুৱাকৈ সৰু সৰু বুটা আছে, মীনা কৰা এনেকৈ সৰু সৰু বুটা আছে। এখন চাদৰ, এযোৰ দাম 7,500। এযোৰ অৰেঞ্জ কালাৰ, এযোৰ কম দামত হেভি যোৰা, ব্ৰাইডেল যোৰা, খুবেই ধুনীয়া এযোৰ কইনাই পিন্ধিব পৰা কাপোৰ এযোৰ।
ঠিক আছে হেভি জোড়া এজোড়া ব্লাউজটো কিন্তু সিম্পল আউট আহিছে এজোড়া এজোড়ার দাম 8500 এজোড়া যোগ কেঁচা পাটৰ জোড়া এজোড়ার দাম 17 অনলি 17 এজোড়া এজোড়া আহিছে নুনি কটন এজোর দাম 17 এজোর এজোর বোয়া সেট এজোর দাম 1200 অনলি 1200 এজোর নুনি কটন সিম্পল বিপি গ্রে কালার সিলভার বুটা আছে এজোর দাম 2100 2100 এজোর এজোর রেড কালার মিনা ওয়ার্ক এসি কটন এজোর দাম 1200 এজোর এজোর নুনি কটন সিম্পল বিপি এজোর দাম 2000 এজোর এজোর নুনি কটন স্কাই কালার এজোরটো খুবই ধুনিয়া হেভি বিপি ব্লাউজ পিস হেভি এজোর দাম 2100 2100 এজোর এজোর নুনি কটন রেডিশ অরেঞ্জ কালার সিলভার বুটা এজোর দাম 1700 1700 এজোর প্যারট কালার প্যারট গ্রিন সিলভার বুটা এজোর দামও 1700 থ্যাংক ইউ ভিডিওটো চাই ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু কাপোৰ কিনিবলৈ হলে নাম্বাৰটো মই দি দিম স্ক্ৰীনত নাম্বাৰটো কণ্টেক্ট কৰিব থ্যাংক ইউ